হেল্ল' ষ্টুডেণ্টছ আমাৰ আহি থকা আগন্তুক মেট্ৰিক পৰীক্ষাৰ্থীসকলৰ বাবে মেথছ বিষয়টোৰ প্ৰতিটো চেপ্তাৰৰে মূল মূল বিষয়কেইটা আৰু ফৰ্মুলাকেইটা এটা ৰিভিউতে যাতে তোমালোকে চাই যাব পৰা সেই হিচাপে মই ভিডিঅ' এটা লৈ আহিছোঁ বৰ বিশেষ দীঘল নহয় চাৰি পাঁচ মিনিটৰ ভিডিঅ' হ'ব তোমালোকে চাই যাবাচোন দেই প্ৰথম চেপ্তাৰটো কি আছে বাস্তৱ সংখ্যা বাস্তৱ সংখ্যাত মেইন বস্তু কি আছে ইউক্লিডৰ বিভাজন প্ৰমেয়িকাটো যিটো এ ইকুৱেল টু বি কিউ প্লাছ আৰ কমা জিৰ' লেচ দেন ইকুৱেল টু আৰ লেচ দেন বি নেক্সট পাটিগণিতৰ মৌলিক উপবাদ্য মানে ফাণ্ডামেণ্টেল থিয়'ৰামটো সেইটোত কি আছে প্ৰত্যেক যৌগিক সংখ্যাই মৌলিক গুণফল হিচাপে প্ৰকাশ কৰিব পাৰি যেনে টুৱেণ্টি টু কেনেকৈ লিখিব পাৰা টু ইনটু টু ইন্টু ফাইভ টু টু আৰু ফাইভটো কি হৈ গ'ল মৌলিক সংখ্যা সেনেকৈ প্ৰতিটো যৌগিক সংখ্যাই আমি কি হিচাপে লিখিব পাৰোঁ মৌলিক মৌলিক সংখ্যাৰ গুণফল হিচাপে লিখিব পাৰোঁ সেই কথাটোৱে কৈছে তাৰপাছত আছে মৌলিক উপ উৎপাদকীকৰণ পদ্ধতি তাত কি আছিলে এলচিয়াম পূৰণ এইচ চি এফ ইকুৱেল টু সংখ্যা দুটাৰ পূৰণ ফল সেইটোৱে আৰু চবতছে ইম্পৰ্টেণ্ট বস্তু আছে অপৰিময় সংখ্যা দেখুওৱা আৰু দিয়া আছে একদম নাষ্টৰ এক্সাৰচাইজটো তোমালোকৰ অনুশীলনীটোত দশমিক বিস্তৃতি এটা আছে পৰিসমাপ্ত যিটো শেষ হৈ যায় এটা আছে নিৰ বিধি পৌন পৌনিক যিটো নেকি শেষ নহয় মাল্টিপল টাইমছ ওলায়ে থাকে হৈছে তাৰপাছত আহিব বহুপদ বহুপদৰে বহুপথ বুলি ক'লে পি অফ এক্স ইকুৱেল টু কি হ'ব এ এন এক্স টু ডি পাৰ এন প্লাছ এ এন মাইনাছ ওৱান এক্স টু ডিপাৰ এন মাইনাছ ওৱান তেনেকৈ আপ টু এ এন তলে যাব দীঘাত বহুপদৰ দীঘাত বহুপদৰ কথা বিশেষকৈ তোমালোকৰ এক্সাৰচাইজটোত বহুত কোৱা আছে দীঘাত বহুপদৰ প্ৰামাণিক আৰ্হিটো কেনেকুৱা হয় এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ' আৰু কি দিয়া আছে তাত শূন্য দুটাৰ সমষ্টিৰ আৰু গুণফল আলফা প্লাছ বিটা ইকুৱেল টু কি আছে মাইনাছ বি বাই এ আলফা ইন টু বিটা কি আছে চি বাই এ নেক্সট লাষ্টত কি আছে বহুপদৰ বিভাজন কলন বিধি যিটো নেকি আমি পূৰণ হৰণ কৰিব লাগে এলজেব্ৰিক হৰণখিনি পি অ'ফ এক্সিকেলটো কি হ'ব জিঅফ এক্স ইনটো কি অফ এক্স প্লাছ আৰ এক্স মানে তোমালোকৰ যিটো বিভা তোমালোকৰ যিটো আমাৰ বিভাজনৰ সূত্ৰ বুলি ক'ব পাৰি ইউক্লিডৰ সেই সেইটোৱেই হয় ইয়াত খালি আমাৰ বহুপদত দেখুওৱা হৈছে নেক্সট চাবা তোমালোকৰ তিনি নম্বৰ এক্সাৰচাইজটোত কি আছে তিনি নম্বৰ তিনি নম্বৰ চেপ্তাৰটোত তিনি নম্বৰ চেপ্তাৰটো চলিউচন মেথডখিনি দিয়ে চলিউচন টাইপকেইটা এটা সমাধান থাকিলে কি হ'ব এ ৱান বাই এ টু ডাজনট ইকুৱেল টু বি ওৱান বাই বি টু নেক্সট কোনো সমাধান নাথাকিলে কি হ'ব এ ৱান বাই এ টু ইকুৱেল টু বি ওৱান বাই বি টু ডাজনট ইকুৱেল টু চি ওৱান বাই চি টু আৰু অসীম সংখ্যক সমাধান থাকিলে কি হ'ব এ ওৱান বাই এ টু ইকুৱেল টু বি ওৱান বাই বি টু ইকুৱেল টু চি ওৱান বাই চি টু আৰু তাতকেইটা নিয়ম আছিলে সমাধানৰ তিনিটা অপনয়ন পদ্ধতি প্ৰতিস্থাপন পদ্ধতিৰ পৰ্যবুণন পদ্ধতি নেক্সট আহা দীঘা সমীকৰণ দীঘা সমীকৰণত কি কি আছে চোৱা দীঘা সমীকৰণৰ আৰ্হি এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ' দীঘাটৰ সূত্ৰ কি আছিলে এক্স ইকুৱেল টু মাইনাছ বি প্লাছ মাইনাছ ৰুট এক্স বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি ডিভাইডেড বাই টু এ এতিয়া কেইটামান তোমালোকৰ ডিচক্ৰিমিনেণ্ট বুলি কয় বিবেচিকা বা ভেদ নিৰূপক সেইকেইটা কিন্তু প্ৰতিবাৰে আহে তাৰ পৰা অপচনেল কুৱেশ্যন আহে দুটা স্পষ্ট বাস্তৱ মূল থাকিব লাগিলে কি হ'ব বি স্কুৱাৰ মাইনাছ ফ'ৰ এ চি গ্ৰেটাৰ দেন জিৰ' আৰু দুটা সমান বাস্তৱ মূল থাকিব লাগিলে কি হ'ব বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি ইকুৱেল টু জিৰ' আৰু কোনো বাস্তৱ মূল নাথাকি থাকি নাথাকিলে কি হ'ব বি স্কুৱাৰ মাইনাছ ফ'ৰ এ চি লেছ দেন জিৰ' নেক্সট আছে তোমালোকৰ সমান্তৰ প্ৰগতি সমান্তৰ প্ৰগতিত কি আছে এণ্টম পদ এণ্টম পদ বুলি কোৱাৰ লগে লগে এনটম টম কোৱাৰ লগালগ কি হ'ব এ এন এ এন ইকুৱেল টু এ প্লাছ এন মাইনাছ ওৱান হোল ইন টু ডি আৰু এণ্টা পদৰ যুগ ফল বুলি কোৱাৰ লগালগ কি হ'ব এছ এন ইকুৱেল টু এন বাই টু টু আইচ এ প্লাছ এন মাইনাছ ওৱান হোল ইন টু ডি বা সেইটো আমি কেনেকৈ লিখিব পাৰোঁ এছ এন ইকুৱেল টু এন বাই টু এ প্লাছ এল নাইবা এ প্লাছ এ এন লিখিব পাৰোঁ লাষ্টম পদ তাৰপাছত আহিব ছিক্স নাম্বাৰ ছিক্স নাম্বাৰত কি আছে ত্ৰিভোজ ত্ৰিভোজৰ আমাৰ যিকেইটা সদৃশ হয় সদৃশৰ মেইন আমাৰ নিয়মকেইটা কি কি আছিলে কোন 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 হ'ব কোন বাহু কোন হ'ব বাহু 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 হ'ব আৰু তাত দিয়া আছে তোমালোকৰ থেলচৰ উপবাদ্যটো আৰু পাইঠাগুৰাছৰ থিয়ৰাম পাইথাগুৰাছৰ থিয়ৰাম তোমালোকে পায়েই আহিছা চবচে মেইন মষ্ট ইম্পৰ্টেণ্ট কোনটো থাকিলে থেলছৰ উপবাদ্যটো আৰু অংকবিলাক কি হয় থেলছৰ উপবাদ্য মতেই হৈছে তোমালোকৰ এক্সাৰচাইজত থকা অংকবিলাক থেলছৰ উপবাদ্য ব্যৱহাৰ কৰি থাকে তাৰপাছত আহিলে তোমালোকৰ স্থানাংকৰ ইয়াতো আকৌ ফৰ্মুলা আছে ইয়াৰো ফৰ্মুলিটা মনত ৰাখিব লাগিব দূৰত্বৰ ফৰ্মুলাটো কি হ'ব ডি ইকুৱেল টু ৰুট এক্স টু মাইনাছ এক্স ওৱান হোল স্কোৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কোৰ বিভাজনৰ সূত্ৰটো কি হ'ব এক্স কমা ৱাই ইকুৱেল টু এম এক্স টু প্লাছ এন এক্স ওৱান ডিভাইডেড বাই এম প্লাছ এন কমা এম ৱাই টু প্লাছ এন ৱাই ওৱান ডিভাইডেড বাই এম প্লাছ ওৱান নেক্সট ত্ৰিভুজৰ কালিৰ ফৰ্মুলাটো হ'ব হাফ এক্স ওৱান ৱাই টু মাইনাছ ৱাই থ্ৰী প্লাছ এক্স টু ৱাই থ্ৰী মাইনাছ ৱাই ওৱান প্লাছ এক্স থ্ৰী ৱাই ওৱান মাইনাছ ৱাই টু তাৰপাছত আহিব টিকোনমেটিক পৰিচয় টিকোনমেটিক পৰিচয় চাইন থিটা মানে কি হ'ব অনুপাতকেইটা জানিব লাগিব চাইন থিটা মানে হ'ব লম্ব বাই কৰ্ণ কথিতা হ'ব ভূমি বাইকৰ্ণ টেন থিটা হ'ব লম্ব বাই ভূমি এতিয়া ত্ৰিকোন মিতিৰ সূত্ৰকেইটা সাধাৰণ সূত্ৰকেইটা ছেন স্কোৱাৰ থিটা প্লাছ ক্কোৱেৰ থিটাৰ ইকুৱেল টু ওৱান ওৱান প্লাছ টেন স্কোৰ থিটাৰ ইকুৱেল টু ছেক্স স্কোৰ থিটা ওৱান প্লাছ ক' স্কোৱেৰ থিটাৰ ইকুৱেল টু ক ছেক্স স্কোৰ থিটা নেক্সট আহিব বিত্ত বিত্তত কি আছে চোৱা বিত্তৰ স্পৰ্শকৰ কথা দিয়া আছে স্পৰ্শক এডাল ৰেখাই যি যিয়ে বিত্তটোক মাত্ৰ এটা বিন্দুত ছেট কৰে সেইডাল হ'ব বিত্তৰ স্পৰ্শক আৰু উপবাদ্য দুটা দিয়া আছে সেই দুটা বহুত ইম্পৰ্টেণ্ট উপবাদ্য সেই দুটা উপবাদ্যই তোমালোকে চাবা প্ৰথম উপবাদ্যটো আছে এটা বিত্তৰ যিকোনো বিন্দুত টনা স্পৰ্শকডাল স্পৰ্শ বিন্দুৰ মাজেৰে যোৱা ব্যাসাৰ্ধ লম্ব নেক্সট আছে উপবাদ্য টো এটা বহী বিন্দুৰ পৰা বিত্তলৈ টনা স্পৰ্শকবোৰৰ দক্ষ সমান নেক্সট আহিব তোমালোকৰ অংকন চেপ্তাৰটো অংকন চেপ্তাৰটো মই এটা ক্লাছ লৈ আহিম বাৰু অংকন চেপ্তাৰটো কিছুমান ট্ৰিক্স লগাই কৰিব পাৰি সেইবোৰ কেইটামান সৰু সৰু কথা আছে সেইকেইটা তোমালোকে মন ৰাখিব লাগিব অংকন চেপ্তাৰটোত নেক্সট চাবা অংকন চেপ্টাৰটোত নেক্সট এদিন মই তোমালোকক বিতংভাৱে আলোচনা কৰি দিম তাত সাতটা অংকই আছে সেই সাতটা অংকৰ পৰা যেনেকৈ নহওক তোমালোকৰ আহিবই নেক্সট টুৱেল্ভ টু টুৱেল্ভ টুটো তিনিটা ফৰ্মুলা আছে বিতৰকালি এৰিয়াটো কি হ'ব পায়াৰ স্কুৱেৰ পৰিধি কি হ'ব চি ইকুৱেল টু টুৱাইচ পায় আৰ আৰু বিত্তকলাৰ কালি কি হ'ব এ ইকুৱেল টু থ্ৰিটা বাই থ্ৰী ছিক্সটি ইন টু পাই আৰ স্কোৱাৰ নেক্সট আহিব পৃষ্ঠকলাৰ কা পৃষ্ঠাৰ কালি ছৰি পৃষ্ঠকালী আৰু আয়তন পৃষ্ঠকালী আৰু আয়তনত কিন্তু যথেষ্ট ফৰ্মুলা আছে সেইখিনি তোমালোকে মনত ৰাখিব লাগিব ঘনকৰ পৃষ্ঠকালি কি হ'ব ছিক্স এ স্কোৱাৰ আয়তন কি হ'ব এ কিউ আয়তীয় ঘনকৰ পৃষ্ঠকালি কি হ'ব টুৱাইচ এল বি প্লাছ বি এইচ প্লাছ চি এল আৰু আয়তন হ'ব এল ইন টু বি ইন টু এইটচ গোলকৰ পৃষ্ঠকালি কি হ'ব ফ'ৰ পাই আৰ স্কোৱেৰ আয়তন কি হ'ব ফ'ৰ বাই থ্ৰী পাই আৰ কিউ চুঙাৰ পৃষ্ঠকালী কি হ'ব টুৱাইছ পাই আৰ প্লাছ এইটচ আয়তন কি হ'ব পাই আৰ স্কোৱাৰ এইটচ শংকুৰ পৃষ্ঠকালি কি হ'ব পাই আৰ হোল আৰ প্লাছ এল আয়তন কি হ'ব ওৱান বাই থ্ৰী পাই আৰ স্কোৱাৰ এইটচ এতিয়া সেনেকৈ লাষ্ট আছে পৰিসংখ্যা আৰু সম্ভাবিতা পৰিসংখ্যা আৰু সম্ভাৱিতাৰ হিচাপত কি হ'ব মাধ্য হ'লে কি হ'ব এক্স বাৰ ইকুৱেল টু ছামিশ্যন এফ আই এক্স আই ডিভাইডেড বাই ছামিশ্যন এফ আই নেক্সট মধ্যমাহ হ'লে কি হ'ব এল প্লাছ এন বাই টু মাইনাছ চি এফ ডিভাইডেড বাই এফ ইন্টু এইচ এম ইকুৱেলটো কি হ'ব এল প্লাছ এফ ওৱান মাইনাছ এফ নট ডিভাইডেড বাই টু এফ ওৱান মাইনাছ এফ নট মাইনাছ এফ টু ইন টু এইচ লাষ্ট সম্ভাৱিতা কি হ'ব এফ অফ পি অফ এক্স চিকুৱেলটো ঘট মানে আউটকামছবিলাক ফেভাৰেবল আউটকামছ ডিভাইডেড বাই ট'টেল আউটকামছ হয় ঘটনা সংঘটিত হোৱাৰ পৰী পৰীক্ষাৰ সংখ্যা আৰু মুঠ পৰীক্ষাৰ সংখ্যা আজিলৈ আহিছোঁ ইমানেই এইখিনি যদি তোমালোকক পি ডি এফ আকাৰে লাগে মোক ডেছ কমেণ্ট বক্সত জনাই দিম বা মই ডেছক্ৰিপশ্যনত লিংক দি দিম